উপায়ুক্ত হল দশম শ্রেণীৰ ছাত্র উপায়ুক্তৰ আসনত চাহ শ্রমিকৰ সন্তান ঘৰৰ পৰা নিজ কাৰ্যালয়লৈ ওলাইছে উপায়ুক্ত মাতৃক সেৱা জনাই ডিমৰ দেউৰীটিং চাহ বাগিচাৰ বৰদাইনৰ গৃহৰ পৰা পুৱাই কাৰ্যালয়লৈ আহিল শিৱসাগৰ জিলাৰ উপায়ুক্ত ভাগ্যদীপ ৰাজগড় উপায়ুক্তৰ দায়িত্ব পোৱা ভাগ্যদীপ ৰাজগড়ৰ বাবে ভিৰ কৰিলে সংবাদ মাধ্যমেও ইয়াৰ পাছতে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত ভিন্ন বিভাগৰ শীৰ্ষ বিষয়াৰে আলোচনাত মিলিত হ'ল উপায়ুক্ত ভাগ্যদীপ যদি এদিনৰ বাবে উপায়ুক্ত হোৱাৰ সুযোগ দিয়া হয় কি কাম কৰিব আপুনি সেই সুযোগেই প্ৰদান কৰা হ'ল ভাগ্যদীপক প্ৰদান কৰা হ'ল এজন উপায়ুক্তই চৰকাৰীভাৱে লাভ কৰিবলগীয়া সকলো সা সুবিধা মোৰ আজিৰ উদ্দেশ্য আছে আমাৰ যি আমাৰ স্কুলৰ যি ছাৰে পৰিৱেশটো দেখিছে যেতিয়া আপোনালোক নিজক কৰিব গৈছিলে আমাৰ স্কুলৰ যি পৰিৱেশটো দেখিছিলে আমাৰ পৰ্যাপ্ত পৰিমাণৰ শ্ৰেণীকোঠাৰ অভাৱ আৰু আমাৰ সবতকৈ ডাঙৰ অভাৱটোৱে হৈছে আমাৰ শিক্ষকৰ অভাৱ আৰু আমাৰ মই যোনটো শ্ৰেণীকোঠাত অধ্যয়ন কৰি আছোঁ সেই শ্ৰেণীকোঠাটো প্ৰশিক্ষণ হোৱা নাই বৰষুণ দিলে পানী পৰে যথেষ্ট অসুবিধা হয় বগৰা অঞ্চলত ফুটবল প্ৰশিক্ষণ কেন্দ্ৰ নাই গতিকে ল'ৰাবোৰ ফুটবল খেলা বহুত হেঁপাহ মোৰ ময়ো খেলোঁ লগতে ল'ৰা মোৰ লগৰবোৰেও খেলে আৰু মই ভাবোঁ যে আমাৰ তাত ফুটবল প্ৰশিক্ষণ কেন্দ্ৰ এদিনৰ বাবে শিৱসাগৰ জিলাৰ উপায়ুক্তৰ দায়িত্ব পালে ডিমৰ বকতা বৰবাম উচ্চ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ভাগ্যদীপে ইয়াৰ পাছতে ভাগ্যদীপে ব্যক্ত কৰিলে মনৰ অনুভৱ মোক ভাল লাগিছে আজিৰ দিনটো বহুত ভাল লাগিছে কিয় ভাল লাগিছে কিয়নো মই ভবা নাছিলো মই এদিনৰ বাবে যে উপায়ুক্ত হ'ম বুলি কেতিয়াও এইটো অসম্ভৱ কথা আৰু আজি এইটো অসম্ভৱটো সম্ভৱ হৈ পৰিছে মোক বহুত ভাল লাগিছে অসম চৰকাৰৰ আৰোহণ আঁচনিৰ জৰিয়তে এই সুযোগ লাভ কৰে মেধাৱী ছাত্ৰজনে সৰুৰে পৰাই যাতে শিক্ষাৰ্থীসকলে এজন দক্ষ প্ৰশাসনিক বিষয়া হোৱাৰ সপোন দেখিব পাৰে তাৰ বাবে গ্ৰহণ কৰা হৈছে এই পদক্ষেপ টিমৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙীয়া শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট